वेलकम बेक माइ हरिनाथ राभा चेनेल तो बंधु बंधुक अपना दृश्य में स्वागत जानसो। तो फ्रेंड्स अन्य दृश्य तो आम यून एल्टो लो जा एल्टोरे आम जाने दृश्य तो अपना देखा थकिन तो स्टार्ट करूँ यार आरम्भ उठूँ आम गाड़ी तो चाहिए भिडि तो बोलक आम गरम तो फ्रेंड्स सौ पिछले हरेन आज तार पो मोर पिछले आज प्रदीप दा ये नाव से चल आपे निश्चय देखा पासे आगर भिडिओ तार पास ये आम पंकज मालिक है मालिक प्रदीप दा क्या कब और हरेन अच्छा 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 मैं इंटर मोमो खुआ लगे तो चाहिए बंधुस आम पाल फाइनल जगह तो चाहिए यस Yes, finally ahi palu. This is M O M O M. Yeah. Like this. Yeah. Itu momo. Aro itu ki itu ki. Ni itu ki? Dhuniya chutney. Dhuniya chutney ki hiri chutney nahi ki. Sagol thengor. Sagol thengor nahi. Haide. Ni eta boriya ache na? Hmm. Sina eta halu. Haide kiman tokar khai ase toy? Ha? 10 taka. 10 taka 3 piece na? O to friends ko call. আপোনালোকে যদি আহে ইয়াত তেতিয়া হলে ইমান কম দামত ইমান কম সস্তাত খাব পারিব 10 টকা 3 পিস ও সরি দুটাহে দেখাই আছে মই আপোনালোকক তিনিটা 3 পিস পাব 10 টকাত আপোনালোকে তো ইমান কম দামতে গ্রহণ করিব পারিব আপোনালোকে তো নিশ্চয় আহিব এই মোমো দোকানত আর মোমো দোকানৰ এড্রেস দি দিও তিনিটা জায়গা ও তিনিটা জায়গা প্রতিদিন কৈ আছে মোমো দোকানৰ এড্রেসটো কব লাগে এড্রেসটো হৈছে যেতু আমি সাইনবোর্ড বুলি কয় আসামত পৰে ৰাভা হাসং এৰিয়া হয় সাইনবোর্ডৰ আসল নামটো হৈছে লিখিত রোনা রামপুর হয় রোনা রামপুরত এই জায়গাখনৰ নামটো রোনা রামপুর হয় আপোনালোকে যেতিয়া মানে লক্ষীপুর রোড হয় লক্ষীপুর হাতগাঁও ফালৰ পৰা যদি আহে তেতিয়ালে রাইট সাইড টার্ন মারব লাগিব আপোনালোকে তেতিয়া গুলি গুলি আহি পালে আরামসে হৈ যাব মোমো চাট হাউস তো ঠিক আছে অলপমান দৃশ্য আছে তো চাই থাকিব ভিডিওটো শেষলৈ ভাল লাগে না বেয়া লাগে আপোনালোকে তো হয়তো মোমো খাইছে কি জানি কতবা নহয় কতবা খাইছো জয় শ্রী রাম মজা ন মজা মজা বাহ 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 তো ফ্রেন্ডস সকল যা প্রতিদিন খাই আছে মোমো মানে মোমো কোয়া লগে লগে এনেকা জিভৰ পানী উলাই যায় জেনেকা যে কোনো টেঙা খালে কোনোবাই যদি মোৰ আগত টেঙা খাই থাকে তেতিয়া মোৰ জিভা পানী উলাই যায় ঠিক তেনেকৈ মোমো যদি কোনোবাই খাই থাকে নকব আৰু এইটো কাৰণে মোমো বিচাৰি বিচাৰি আজি আহি পালো তো এটা খোৱা ষ্টাৰ্ট আৰম্ভ কৰি দিম বঢ়িয়া এটো ফক এটো সামস্তু হয় ফক কাৰণ এটো ষ্টিলৰ নহয় এটো প্লাষ্টিকৰ হয় আসলতে আমি জুসটো লোৱা নাই নহয় হ'ব মোমো খোৱাৰ পিছত জুস দিব আমাৰ অৰিজিনেল বস্তু আমি লোৱা নাই অৰিজিনেল বস্তুটো আপোনাৰ মোমোৰ ছাগলীৰ ঠেং না ভৰি কয় ভৰিৰ লগত বনাইছে সুপটো
ইমান মজাকে বনাইছে চাওক, মই খাই চাওঁ আগতে। মানে আমাৰ বাইদেউৰ বাইদেউৰ দোকানৰ ব্ৰেঞ্চকেইটা মানে এই চিষ্টেমে চাওক কি একেবাৰে নেচাৰেল হয়, তো প্ৰাকৃতিকৰ বনোৱা, কোনো প্লাষ্টিক নাই, কোনো এফেক্ট নাই, নো এফেক্ট নো পলিউশ্যন। আগতে এটা খাইছোঁ, তাৰপিছত আৰু এটা দুটা হ'ব। একদম বঢ়িয়া। অঁ তো ফ্ৰেছসকল, অঁ মমোটো খাই ভাল লাগিল, চুপটো এনেকৈ ধুনীয়াকৈ বনাইছে এই বাইদেউজনী, সেইটো কাৰণে মই এতিয়া মানে ঘৰত লৈ যাবৰ কাৰণে পেকিং অৰ্ডাৰ দিলোঁ, 40 টকাৰ মই বান্ধি লৈ যাম ঘৰত। তো বাইদেউৱে এতিয়া পেকিং কৰি দিব মোলৈ, তো চাই থাকিব, অলপ দৃশ্য আছে আৰু। আৰু মোৰ মমো খালে কোনো কাষ্টমাৰে কমপ্লেইন নাই, সেইটো কাৰণে নো টেনশ্যন। এটা তিনিটা হৈছে, চাটনি দিম, ধনিয়া চাটনি, ধনিয়াৰ লগত পুদিনা দিছে, চাই থাকিব। ভিডিঅ'টো চাই কেনেকুৱা লাগে, যদি ভাল লাগে তেতিয়া লাইক কৰি দিব আৰু লগতে শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰি জনাব ফ্ৰেণ্ডসকল। আৰু লগতে কৰিব, যদি নতুনকৈ মোৰ চেনেলত আহিব বিচাৰে তেতিয়াহ'লে কি ক'ম, কি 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 ছাবস্ক্ৰাইব কৰি দিব, লগতে কাষত থকা বেল আইকনটো কেলটিংকৈ মাৰি দিব। তো ভিডিঅ' এইখিনিতে সমাপ্ত কৰিলোঁ, তো থেংক ইউ নেমৰাচং, ধন্যবাদ।